দক্ষিণ শালমাৰ ভাৰত বাংলা সীমান্ত ব্যৱহাৰ হৈ আহিছে অবৈধ গৰু সৰবৰাহৰ কৰিডৰ হিচাপে। সময় সময় সীমান্তত বিএছএফে অভিযান চলাই জব্দ কৰে এনে চোৰাং পশুধন। ভাৰত বাংলা সীমান্তত জব্দ হৈছিল 1200 গৰু। 9 মাহ পূৰ্বে জব্দ কৰিছিল বিএছএফে, কিন্তু এনে জব্দকৃত পশুধনে সন্মুখীন হৈছে তীব্ৰ যাতনাৰ। চোৱা চিতাৰ অভাৱত গৰুবোৰ মৃত্যুমুখত পৰিছে। আচৰিত কথাটো হ'ল এই পৰ্যন্ত মৃত্যু 600 গৰুৰ। আহ্বান কৰা নাই কোনো নিবিদাৰ। জব্দকৃত গৰুৰ এনে দুৰ্দশাৰ সমান্তৰালকৈ দক্ষিণ শালমাৰৰ একাংশ ব্যক্তিয়ে গৰুৰ সৰবৰাহত হাত উজান দিছে। এই সূত্ৰৰ মতে এনে সৰবৰাহত জড়িত হৈ আছে হজৰত মাষ্টৰ আৰু মুস্তাফা আনচাৰী নামৰ দুই ব্যক্তি। এই দুয়োজনে গোধনৰ অবৈধ নেটৱৰ্ক গঢ়ি তুলিছে। ইয়াৰ পূৰ্বেও অৱশ্যে আৰক্ষীৰ জালত পৰিছিল হজৰত মাষ্টৰ। এইদৰে এতিয়া এফালে অবৈধ গো সৰবৰাহ, আনফালে জব্দকৃত পশুধনৰ দুৰাৱস্থা। ব্যুৰ ইনপুটৰ সহযোগত নিউজ ডেস্ক, প্ৰাগ নিউজ।